सेलिमास किचन एंड ब्लॉग्स आनिटी वीडियो ले अपना लोगों को स्वागत हम जाने सु आरु मैं इतिहास ऐता रेसिपी ले ही सु इतिहास इवनिंग स्नैक्स और कारने गार्लिक ब्रेड वाले निशे मम्मी है रेसिपी अपना लोग का वीडियो तो हम पूर्ण ना सब आरु हमजा कतार ले सु इतिहास मैं ब्रेड गार्लिक बनाम गार्लिक इतना सा मैं एक कप मेजारिंग कपरे मैदा लो इन सब एक चामुच नहर लैसो मैं कूटा नहर और अकान मैं बेकिंग पाउडार लैसो और अक बेकिंग सोडा लैसो और अक चामुच टेगा दई तो लैसो और गार्लिक ब्रेड बनाम जीतु गति के मैं अलग बटार उलिया लैस इतना प्रथम मैं गार्लिक ब्रेड खी रेडी लम गार्लिक बटार खी रेडी लम सरी ब्रेड से मुख इतना मैं धुनिया के मिक्स कर लम अपने सक सब बटार आमार मिक्स हो गल एतिया मैं एखिनि एटा साइडत राखि दिछो एतिया मैं इयात एखन साकनिर सहायत मैदाखिनि चालि लम आरु इयाते मैं बेकिंग सोडाखिनि आरु बेकिंग पाउडारखिनि दि दिछो सला हो गल इतना मैं इत इतना मैं इतना अकमान चेनी दिसु एनेकुआ चामुच दी मैं सौ चामुच दी दो चामुच दिसु ईस्ट दिया ना गति के कारण चेनी अकुसरी निमख दिन स्वाद अनुसरी निमख दूँ मैं धुनिया भालदरे मिक्स कर लम इतना मोर मिक्स हो गल इतना दई खिनि ढाली दिम और आम लगे इत गाखिर रूम टेम्परेचार फ्रीजर ठंडा गाखिर नलब आपनलके आरो गरम गाखिरो नहय इतिया मय एतु मेजारिंग कपते मय अलग गाखिर उलिया लम मय दई दि मिक्स करि ललु इतिया इयात दिम मय अकमान एक इयार ओरिगानो अकमान दिम एतु कोनो मय जुखि पेलाय दिया नाय मोर निजर आन्दाजत दिसु आरो अकमान चिली फ्लेक्स दिम आरो एतिया मय गाखिर दि एतु दोतु धुनियाके बनाय लम सब आटा खसार दरे दो एटा बनाय ललु मय तार पिसत अकमान दस मिनिटर कारणे एतु रेस्ट करिब दिब लागिब आमि एक बारे टाइट दो हमले नहब एने देखी से मैं कि ढिला बना यू मैदा है जीतु आम अलग लूज कर हाथ चिपकि जोक दो तो लगभ लगे हाथ लगे कि अशांति नपा और खाने टेस्टी है हाथ लगभ अक हाथ मैं धुनिया के धुई साफा कर लैसो और चाय थक दो तो मैं केनेको देखा आपल वीडियो तो स्किप नक बहुत टेस्टी है तो मोर दो तो हो गल इतना मैं दस मिनट कारण ढाक थम तक मैं बना चाहे थको
10 মিনিট হৈ গল আটা তৈয়া ছ ময়দাখিনি মোৰ 10 মিনিট হৈ গল এতিয়া মই এটা ডো বনাই লম ধুনিয়াকে ইয়া ছাক ম ময়দা কমান ইয়াতে পেলাই লছো কাউন্টার টপত এতিয়া মই এটো বেলনা বাড়ি সহায়ত বেলি লম কি বনাইছা ব্রেড হে বাটার গার্লিক বাটার ব্রেড চিজ গার্লিক বাটার ব্রেড গার্লিক ব্রেড এইটো যদি ময়ে অন করে দিব লাগে তে লই লাভ কেমো বেলা হৈ গল দেখিছে মই এটাই বনাম ডাঙৰকৈ বনাইছোঁ আপোনালোকে ৰাউণ্ড শেপত দিব আৰু মোৰ ৰাউণ্ড হোৱা নাই এতিয়া বাটাৰখিনি আকৌ এবাৰ মই মিক্স কৰি লওঁ গাৰ্লিকটো সৰহকৈ দিব তেতিয়াহে গাৰ্লিক ব্ৰেড হ'ব ন ধুনীয়া গোন্ধ ওলাব একদম ধুনীয়াকৈ সৰহ সৰহকৈ লগাই দিব তেতিয়াহে খাই টেষ্টি হ'ব এতিয়া মই গোটেইখিনি লগাই লওঁ ভালকে চাৰিওফালে মই লগাই লওঁ মই চামুচৰ সহায়তে লগাইছোঁ আপোনালোকে ব্ৰাছ দিও লগাব পাৰে চাওক ইয়াত লাগি থকাখিনি মই হাতেৰে দি দিম এয়া বাতিটোখিনিও মই ধুনীয়াকৈ ইয়াত দি দিম ইয়া চাওক মই গোটেইখিনি লৈ ল'লোঁ এতিয়া মোৰখিনি মিলোৱা হৈ গ'ল এতিয়া মই ইয়াত ধনিয়া পাত স্প্ৰিংকল কৰি দিম মই ধনিয়া পাত কেঁচা কাটি লৈছোঁ আপোনালোকৰ তাত হাৰ্বছ থাকিলে হাৰ্বছ দিব মিক্স হাৰ্বছটো যে আহে সেইটো দিব পিজ্জা ছিজনিং আৰু ইয়াত অকণমান মই এতিয়া চিলি ফ্লেক্স দিম আৰু অকণমান অৰিগানো দিম তাৰপিছত মই এতিয়া চিজখিনি দিম এতিয়া মই এইখিনি এটা ছাইডত চিজখিনি দি দিম এয়া চাওক চিজখিনি মই এনেকৈ পিহনা দি পিহি গ্ৰেট কৰি লৈছোঁ পিহি লৈছোঁ চিজখিনি এটা ছাইডত দিব এইটো আমি এইটো ছাইড এনেকৈ লৈ ফ'ল্ড কৰি দিম যিহেতু সেইকাৰণে মই এয়া চাওক এয়া মই গোটেইখিনি চিজ ইয়াত প্ৰথমতে দি লৈছোঁ এতিয়া ইয়াৰ ওপৰত আকৌ অকণমান মই অৰিগানো স্প্ৰিংকল কৰি দিছোঁ আৰু অকণমান চিলি ফ্লেক্সো দি দিছোঁ এতিয়া মই অকণমান পানী এই কিনাৰত লগাই দিম এতিয়া মই এনেকুৱা এখন ষ্টীলৰ কাঁহী লৈ লৈছোঁ ইয়াত মই বাটাৰখিনি ধুনীয়াকৈ সানি ল'ম চব চাৰিওকাষে সানি লৈছোঁ এয়া ধুনীয়াকৈ মোৰ লগোৱা হৈ গ'ল এতিয়া মই এইটো ইয়াত বহাই দিলোঁ আৰু এতিয়া মই ইয়াত কাট কৰি দিম পূৰা কাট কৰিব নালাগে
অলপ অলপ আপোনালোকে ফাক এৰি এৰি এনেকে কাট কৰি দিব। বেছিকে কাট কৰিলে পিজ্জাটো বাহিৰলৈ ওলাই পৰি যাব। পিজ্জাটো বাহিৰত আৰু ইয়াত চিজৰ লগত আপোনালোকে কৰ্ণটো দিব পাৰে, নহলে কেপচিকাম, আপোনালোকে যিটো ভাল লাগে সেইটো দিব পাৰে, কেৰট দিব পাৰে। আৰু এতিয়া মই ইয়াত আকৌ অকণমান, এইটো অপশ্যনেল হয়, আপোনালোকে দিবও পাৰে নিদিবও পাৰে। আৰু এতিয়া ইয়াত মই অলপ বাটাৰ লগাই ল'ম। বাটাৰটো মই এয়া চাওক হাতেৰে লগাই দিম। ব্ৰাছৰ সহায়তো আপোনালোকে লগাব পাৰে। বাটাৰটো খুব ধুনীয়াকৈ লগাব, তেতিয়া ধুনীয়া কালাৰ আহে। এতিয়া কেৰাহী আমাৰ গৰম হৈ গ'ল, ইয়াত মই এতিয়া উঠাই দিম। এয়া চাওক বাটাৰ মই লগাই দিলোঁ। এয়া কেৰাহী আমাৰ গৰম হৈ গ'ল। এতিয়া একদম সাৱধানে কাঁহীখন পাতি দিম। এয়া ঢাকনা মই লগাই দিলোঁ। এতিয়া আমি প্ৰথমতে আমি 20-25 মিনিটৰ কাৰণে ৰাখি দিম একদম ল' ফ্লেমত। তাৰপিছত চেক কৰিম, যদি হৈছেতো হৈছে, যদি নাই হোৱা আকৌ আমি 10 মিনিট বা 5 মিনিটৰ কাৰণে আকৌ ৰাখি দিম। এতিয়া চাই থাকক, বেক হ'লে দেখুৱাম। চাওক গাৰ্লিক ব্ৰেড আমাৰ ৰেডি হৈ গ'ল। এতিয়া মই লাহেকৈ কাপোৰ এখনৰ সহায়ত উঠাই ল'ম। এয়া চাওক মই নমাই আনিলোঁ। এতিয়া মই 5 মিনিটছমান ঠাণ্ডা হ'ব দিম, তাৰপিছত গৰম গৰম আমি খাম। চাওক আমাৰ গাৰ্লিক ব্ৰেড ৰেডি, এতিয়া আমি গৰম গৰম খাম। এনেকৈ ঘৰত সহজতে কেৰাহীত বনাই খাবচোন, বহুত টেষ্টি হয়। এয়া চাওক, এয়া দেখিছে চিজখিনি কি ধুনীয়াকৈ গলিছে। মই এই গৰম সেইকাৰণে মই আপোনালোকক ভালকৈ দেখাব পৰা নাই। এই চাওক, আৰু মোৰ ৰেচিপিটো যদি ভাল লাগিছে তেনেহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰিব। এয়া চাওক কিমান ধুনীয়াকৈ চিজখিনি একদম মেল্ট হৈ গৈছে। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিব, ছাবস্ক্ৰাইব কৰি লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মোৰ নতুন নতুন ৰেচিপি ভিডিঅ'বোৰ আহি থাকে, আগতীয়াকৈ আপোনালোকে পাই থাকে। আজিলৈ ৰাখিছোঁ, বাই। আকৌ এদিন লগ পাম পুনৰ এটি নতুন ভিডিঅ' লৈ।